রক্তাক্ত হয় এই অসম রক্তাক্ত করার আড়ত কোন আছে আমি এটু করিব না লাগে যে হিন্দু মুসলমান এই ট্রাম্প কার্ডটো খেলিব না লাগে হিন্দু মুসলমানৰ এই কার্ডটো আমি খেলিব না লাগে কিন্তু আমি এটা কথা কব লাগে যে সন্ত্রাসবাদ থাকিব না লাগে আর কোনো ধর্ম সন্ত্রাসবাদী সৃষ্টি নকৰে সেই কথা ইতিমধ্যে উল্লেখ কৰিছে বা যিখিনি কথা ইতিমধ্যে আলোচনা হৈছে ব্যক্তিগত আক্রমণ হ'ব না লাগে আমি এটা কথা কৈছো যদিহে আলকায়দা আছে যদিহে আলকায়দাৰ নামত তেওঁলোকে সন্ত্রাসবাদী সংগঠন কৰিছে কব এটা এটা কিন্তু এটা কথা বিভিন্ন সময়ত আমি ভিডিঅ'বোৰ দেখা পাই যাওঁ মই ভাবোঁ মই পেনেলিষ্ট হিচাপে কোনো বেলেগ ধৰ্মক মই কেতিয়াও পোনপটীয়া আক্ৰমণ নকৰোঁ কোনো হলি বুক বা হলি স্ক্ৰিপচাৰক মই আক্ৰমণ নকৰোঁ কিন্তু এটা কথা মোৰ ধৰ্ম আৰু মোৰ হলি স্ক্ৰিপচাৰক যদি কোনোবাই আক্ৰমণ কৰে কিন্তু তাৰ প্ৰত্যুত্তৰ শক্তিশালী ৰূপে হ'ব বিশ্বৰ একমাত্ৰ হিন্দু সনাতন দৰ্শনে কয় যে সৰ্বপন্থ সম ভাৱ একংস বিপ্ৰহ বহুধা বদন্তি বিশ্বৰ কোনো পন্থ এনেকুৱা মহান মানৱতাৰ বাণী বসুধৈৱ কুটুম্বকৰ বাণী নিদিয়ে সেই সনাতনী হিজাহে মই গৌৰৱবোধ কৰোঁ আৰু সকলোকে সন্মান কৰোঁ সেই কাৰণে ভাৰতবৰ্ষ আজি ধৰ্ম নিৰপেক্ষ হৈছে কাৰণ ভাৰতবৰ্ষ হিন্দু সংখ্যাগৰিষ্ঠ ঠিক আছে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ অনুষ্ঠানত অংশগ্ৰহণ কৰা অনুষ্ঠানত অংশগ্ৰহণ কৰা সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ এটা মন্তব্য যদি দিয়ে ইমতিয়াজে যিখিনি কথা কৈছে আচলতে এইখিনি কথা যদি সঁচাই হয় আজি মোৰ মতেতো দুইটা কথা সঁচা জ্ঞানেন্দ্ৰ বৰ্মনে কোৱা কথাখিনিও সঁচা ইমতিয়াজে কোৱা কথাখিনিও সঁচা দুইখিনি কথা সঁচা হ'লে দুইজনৰ মাজত ইমান তৰ্ক বিতৰ্ক হোৱাৰ কাৰণটো মই বুজি পোৱা নাই এতিয়া কথাটো হৈছে যে যিকোনো কাৰণতে কোনো ধৰ্মক এটেক কৰিব নালাগে কাৰণ ধৰ্মক ইছলাম ধৰ্ম শিকাইছে যে সকলো ধৰ্মক সন্মান কৰিব লাগে ঠিক আছে আৰু সনাতন ধৰ্মটো মই সনাতন ধৰ্ম সম্পৰ্কত বহুখিনি কথা জানো সনাতন ধৰ্মটো কাকো মানে আমি এই বিষয়টো কিমান দূৰলৈ যাব বিষয়টো ৰাইজে কেনেদৰে বিবেচনা কৰিব আৰু এই আলকায়দাৰ নামত যি সন্ত্ৰাসবাদী কোনোবাই কৰিছে সন্ত্ৰাসবাদী সংগঠন কৰিছে ইয়াৰ যদি প্ৰমাণ হয় উপযুক্ত শাস্তি প্ৰদান কৰিব লাগে জুনেদ খালিদ ডাঙৰীয়াই কোৱাৰ দৰে গতিকে এই ক্ষেত্ৰত এই সমগ্ৰ বিষয়টো ৰাইজে কেনেদৰে বিবেচনা কৰিব আৰু যদিহে সন্ত্ৰাসবাদী সংগঠন শিপাই গৈ থাকে তেনেহ'লে অসমৰ ভয়ংকৰ পৰিস্থিতিও যে সৃষ্টি হ'ব সেয়াও প্ৰায় নিশ্চিত।